অসমীয়া ভাষা প্ৰৱৰ্তনৰ দাবীত প্ৰতিবাদত বহিল মুকাবধি এয়া হৈছে কাহিলিপাৰাস্থিত বধিৰ বিদ্যালয়ৰ দৃশ্য দেশ স্বাধীন হোৱাৰ 78 বছৰ পিছতো ৰাজ্যখনৰ বধিৰ প্ৰতিবন্ধীসকলৰ কোনো পৰিৱৰ্তন নহল যি সময়ত প্ৰতিবন্ধীসকলৰ উন্নয়নৰ বাবে বিভিন্ন আইন প্ৰণয়ন কৰা হৈছে তেনে সময়ত প্ৰতিবাদত বহিবলগা হৈছে মুকাবধিসকল কিন্তু কিহৰ বাবে প্ৰতিবাদত বহিবলগা হৈছে মুকাবধিসকল বধিৰ বিদ্যালয়ৰ পৰা অসমীয়া ভাষা গোচা ইংৰাজী ভাষা যি প্ৰৱৰ্তন কৰা হৈছে তাক লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে লগতে গান্ধী জয়ন্তী দিনাখনে তেওঁলোকে কেন্দ্ৰৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এশ এপুৰি সমস্যাৰে ভাৰাক্ৰান্ত তেওঁলোকৰ জীৱন জীৱিকা অসমীয়া ভাষা প্ৰৱৰ্তনৰ দাবীত প্ৰতিবাদ কাহিলিপাৰা স্কুলখন আছে সেই স্কুলখনতে আমাৰ অসমীয়া ভাষাটো নাইকিয়া কৰি দিছে এইটো বছৰতে কিয় আমাৰ যিহেতু মাতৃভাষা হয় গতিকে এই মাতৃভাষাটো আমাৰ কিয় নাইকিয়া কৰি দিছে ইয়াতে আমাৰ ইংৰাজী ভাষাটোত বেছি গুৰুত্ব প্ৰদান কৰিছে অবহেলিত কাহিলিপাৰাৰ বধিৰ বিদ্যালয় নিযুক্তিৰ ক্ষেত্ৰতো প্ৰকৃত প্ৰতিৰক বঞ্চিত কৰাৰ অভিযোগ চৰকাৰৰ উদাসীনতাৰ বাবেই 2015 চনতে প্ৰতিবন্ধীৰ বাবে সংৰক্ষিত 4419টা পদ আজিলৈকে পূৰণ নহল অস্বাস্থ্যকৰ পৰিৱেশত শিক্ষাদান কৰিব লগা হৈছে বধিৰ শিক্ষাৰ্থীসকলে বিদ্যালয়খনত দীৰ্ঘদিন ধৰি খালী হৈ থকা পদসমূহ নিযুক্তিৰ ব্যৱস্থা নকৰাত ক্ষোভিত প্ৰতিবাদকাৰী বিদ্যালয়ত নাই কোনো পৰিচালনা সমিতি পৰিচালনা সমিতি নথকাৰ বাবে হোষ্টেলত চলে বহু অসামাজিক কাণ্ড সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত সমাজ কল্যাণ মন্ত্ৰীক বহুবাৰ লগ কৰাৰ চেষ্টা কৰিছিল যদিও সমাজ কল্যাণ মন্ত্ৰীয়ে সাক্ষাৎ নিদিয়াৰ অভিযোগ আমাৰ বধিৰসকলৰ ইমান সমস্যাসমূহ ইমান হৈ পৰিছে গতিকে সেইটো আমাৰ চৰকাৰৰ ফালৰ পৰা আমি একো সহায় সহযোগিতা পোৱা নাই বিচাৰোঁ যাতে বধিৰসকলৰ সমস্যাসমূহ চৰকাৰে ভালকৈ চাওক আৰু আমাক সহায় কৰক আমাৰ সাংকেতিক ভাষাৰ সপ্তাহজুৰি এটা দিৱস চলিছিলে য'ত আমি চৰকাৰক দৰখাস্ত দিছিলোঁ যাতে যাতে তাত আহে আহি কিনে আমাক অকণমান চাই আমাক সহায় কৰে গতিকে চৰকাৰৰ ফালৰ পৰাই কোনো নাহিলে সেইটো কাৰণে মোৰ বেয়া লাগিছে অতি শীঘ্ৰেই বধিৰসকলৰ সমস্যা সমাধানৰ বাবে মুখ্যমন্ত্ৰীক জনালে আহ্বান অন্যথা 11 জানুৱাৰীৰ পৰা অনিৰ্দিষ্টকালৰ বাবে আমৰণ অনশনত বহিব বধিৰসকল ভিডিঅ' জাৰ্নেলিষ্ট পল্লৱৰ সহযোগত নৱদ্বীপ চেতিয়া ৰিপৰ্ট প্ৰাগ নিউজ